বিয়াত আহি খুব ভাল লাগিছে, আমি এইখিনি ঠাইত অহা নাছিলোঁ, ইয়াৰ আশে পাশে আহিছোঁ, বাকী আজি ইয়াত আহিলে আহি খুব ভাল লাগে। ৰাইজক কি কম লাগিছে, আহি সুন্দৰ একদম, মানে ৰাইজৰ সহায় সহযোগ আৰু খুব উৎসাহী ৰাইজখিনি, বিশেষকৈ মানে আইতা বা তেনেকুৱা বয়সস্থ মানুহখিনি, মানে আইতা কেইগৰাকীটো খুব উৎসাহী, ভাল লাগিছে, গোটেইখিনি মানুহকে ভাল লাগিছে, সহায় সহযোগ কৰিছে সেই বিষয়ে বেলেগ মই একো নকওঁ, এইটো ৰাইজে আঁকোৱালি লৈছে, তাৰ বাবে সমূহ ৰাইজলৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, সদায় আশীৰ্বাদ কৰি যাওক যাতে আপোনালোক সকলোৰে আশীৰ্বাদ লৈ আমি আৰু বহু দূৰ আগুৱাই যাব পাৰোঁ। ইয়াত আহি খুব ভাল লাগিছে, আমি এইখিনি ঠাইত অহা নাছিলোঁ, ইয়াৰ আশে পাশে আহিছোঁ, বাকী আজি ইয়াত আহিলে আহি খুব ভাল লাগে। ৰাইজক কি কম লাগিছে, আহি সুন্দৰ একদম, মানে ৰাইজৰ সহায় সহযোগ আৰু খুব উৎসাহী ৰাইজখিনি, বিশেষকৈ মানে আইতা বা তেনেকুৱা বয়সস্থ মানুহখিনি, মানে আইতা কেইগৰাকীটো খুব উৎসাহী, ভাল লাগিছে, গোটেইখিনি মানুহকে ভাল লাগিছে, সহায় সহযোগ কৰিছে সেই বিষয়ে বেলেগ মই একো নকওঁ, এইটো ৰাইজে আঁকোৱালি লৈছে, তাৰ বাবে সমূহ ৰাইজলৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, সদায় আশীৰ্বাদ কৰি যাওক যাতে আপোনালোক সকলোৰে আশীৰ্বাদ লৈ আমি আৰু বহু দূৰ আগুৱাই যাব পাৰোঁ।